पूरा खून निकल रहा है क्या? हाँ हाँ खुला आ रहा बंधा कम से मने बहुत So guys, bottoman ভৈৰকণ্ড আহি পাইছো আৰু ভৈৰকণ্ডৰ আহি কেনে টেন্টটো ললো আমি ইটো টেন্টত দুজন থাকিম বুলি আছিলোঁ কিন্তু চাৰিজন মান থাকিব পাৰিব বুলি কৈ দিছে আৰু বৰ্তমান বৰখন দি আছে ভৈৰকণ্ডত এতিয়া মই ৰেংকট চেংকট লগাব লাগিব আৰু ৰেংকটো পিন্ধিব লাগিব সো ৰেংকট চেংকট পিন্ধি লওঁ তাতে আমাৰ গাড়ীবিলাক ৰখি আছে বৰ্তমান সো ইয়া এইটো লৈ লওঁ আজি পুৰা ৰাস্তাতে থাকিব লাগিব আৰু পুৰা ফুল এডভেঞ্চাৰ কৰিম আপোনালোকে মাত্ৰ অলপ ছাপৰ্ট কৰিব আৰু যদি যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব গুটেখিনি কৰিব যিমান যি পাৰে কৰি থাকিব মাত্ৰ অকণমান সাপোর্ট লাগে আপোনালোকৰ বাকি যি কৰিব লাগে সব মই কৰি আছো তো চাই থাকক চাই থাকক চাই থাকক সো গাইস এয়া বেগ খোলা আৰু বান্ধা কামটো মানে বহুত খতৰনাক কাম এইটো মই বহুত বেয়াই পাওঁ এইটো কাম বহুত টাইম লাগে আজি মানে মোৰ ৰেংকটো ভিতৰত থাকি গ'ল ভুলতে মানে ৰেংকট ভিতৰত থাকি কেনে মই বান্ধি দিলো এতিয়া মানে আৰু খুলিব লগা হৈছে বৰষুণ দি আছে এইটো কাৰণে মানে যেটা কষ্ট এইটো না পানী নিকাল নাই সো হেল্ল' গাইজ বৰ্তমান আহি পাইছোঁ আমি বালিপাৰা চৰি সো গাইজ বৰ্তমান আহি পাইছোঁ আমি বালিমু চেক গেটত আছোঁ আৰু বৰ্তমান ইয়াৰ পাছ দেখাব লগা হৈ আছে ইয়াৰ পাছ মোৰ ৰেডি হৈ আছে অলৰেডি আৰু ভায়াহঁতকো বনাই দিছোঁ দাদাহঁতক আমি পাছটো বনাই দিছোঁ আৰু ইয়াতে দেখাব লাগিব পাছ তাৰপিছত সোমাব দিব পাছ নোহোৱাকৈ সোমাব নিদিয়ে তো আমি পাছটো বনাই দিছোঁ ইয়াত টিপটপকৈ সো দেখাই লওঁ ভিতৰত গাইজ বৰ্তমান আহি আমি শুকানলা পাম আৰু পোৱা নাই বৰ্তমান এইখন হোটেল এইখন হোটেলৰ আমি মানে ভাতটো খাই লওঁ কাৰণ ভোক লাগিছে আৰু গাড়ীখন পূৰা ফুল পূৰা মজাকৈ পেকিং চেকিং কৰি দিছোঁ বঢ়িয়াকৈ বান্ধি চান্ধি আৰু এইখন দিছে আমাক সমৰাজ দাহঁতে এইখন ধুনীয়াকৈ গলত দিছিলে মই বৰ্তমান গাড়ীত এনে লগাই থৈছোঁ ল'ব জেগা নাই কাৰণে আছে জেগা মানে ইয়াতে থৈছোঁ ধুনীয়া এটা সন্মান দিছে যদিও ইয়াতে ধুনীয়াকৈ ৰাখি দিছোঁ আৰু টিপটপকৈ ভাত চাত খাই লওঁ ভাত চাত খাই কেনে তোক ইয়াৰ পৰা আমি ওলাই যাওঁ খালাটাঙত খালাটাঙলৈ ৰখিম চাগে ঠিক নাই সো গাইজ আমি বৰ্তমান বাৰজত আহি খানাটো খাই আছোঁ ইয়াত আৰু এইফালে আমাৰ অভি আৰু চিকেন ভাত 200 টকা লৈ ইয়াতে বঢ়িয়াকৈ চব্জি তব্জি ধুনীয়া আছে সব গৰম গৰম হয় তোক আমি মজাকৈ খাই লওঁ খাই কিনে আৰু আৰামছে লাহে লাহে যাই থাকিম নাকি অভি সো গাইজ ফাইনেলি আমি ভাত চাত খাই ল'লোঁ 200 ৰুপিজ মজা খানা লোকেল মুৰ্গী আৰু ভাত বহুতকেইটা চব্জি তব্জি দিছে একদম মজা খানা আপোনালোকে যদি কেতিয়াবা আহে আপোনালোকে 1200 আপোনালোকে আহি কিনে এইখন হোটেলত খাব খানা মজা আছে 200ত ধুনীয়া লোকেল মুৰ্গী লাগে যদি গাহৰি খাই কি খাই খাব পাৰিব তো এতিয়া আমি ৰেডি আৰু এতিয়া গাড়ী চলাব অভি আৰু মই এতিয়া পিছফালে বহিম চ' আৰু মই খালাৰ টাঙৰ চলকি তাৰপিছত আমি অলপ মিলাই মিলাই যাই থাকিব লাগিব দুটাই মিলি কিনে এনেকৈ লাহে লাহে তো চ' গাইজ পুৰা লেণ্ডশ্লাইড হৈছে আৰু ৰাস্তা পূৰা ভাঙিছে আপোনালোকে চাওক এইফালে ওপৰৰ পৰা পাহাৰ ভাঙি গৈছে আৰু এইফালে জে চি বি লগত দাঙি দাঙি চাফা কৰি আছে ৰাস্তা ক্লিয়াৰ কৰি আছে বৰ্তমান ধীরে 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 ভাইয়া এই তো গিরে যায়গা পিছের খা পিছর শাখাটা আমার পুরা স্লিপ করে এর তো মানে আই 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 ও মাই গড ও মাই গড ও মাই গড ও ও ও ও ও ও ও ফাইনালি কি ভয় লাগে পিছফালে বইলে যে স্লিপ করে রাস্তা মা পুরা ঘুরে ঘুরে আছে এতিয়া আর বেশি স্লিপ করবো এইখানে জায়গা একদম লাহে যাবি দে ভাই ভয় লাগে মোট একদম লাহে যাবি আর মাঝেদি গেছি ইমান ফাইনালি আমি পার হলো রাস্তাটো আৰু বহুত এনেকুৱা ভাঙা রাস্তা পাম আৰু বহুত মানে গৈ আছো আর খাটানাক জায়গা এডভেঞ্চার করব কারণে আপনাদের সাপোর্ট করে থাকিব গাইস চাই থাকিব ফাইনেলি আমি আহি পাইছোঁ বৰ্তমান এংকালিং আৰু এইখন এংকালিং টাউন ইয়াৰ পৰা 2 কিলোমিটাৰ আছে অলৰেডি আৰু ইয়াতে আছে লেণ্ডশ্লাইড চ' ৰাস্তা চাফা কৰি আছে আৰু আমি ইয়াতে ৰখি আছোঁ বৰ্তমান এইফালে পূৰা ভাঙি কিনে পাহাৰ ভাঙি কিনে পৰিছে চ' আৰু এইফালে চব আপোনাৰ পৰা জে চি বি লগত ৰাস্তাবিলাক ক্লিয়াৰ কৰি আছে আৰু পূৰা ৰিক্স হয় কিন্তু এইফালে মজা পানী আহি আছে পূৰা ভাঙি গৈছে ৰাস্তাটো
finally rasta khuli gol aro eta ami jabo bolaisu bori ami gari gula goi asu ami eta goi jay asu thik ase bhai sao bye bye thank you bhai guys bortoman ahi paisu borukhun dise raincoat pindi asu apnara dekhai paisu raincoat aro eitu raincoat hoise amar mithu bhai tar pora ansu holo dangor ke loi aisu ma karon back sack pithi thakle na bhalo hobo aro ahi paisu bortoman khalak tang aro khalak tang amar udal gori papuda papuda dokan khuli se aro apnara ke jodi ahe ate khumabo মজাকে আর নতুন কে খুলি আছে এতে দোকানটো আর আমি বর্তমান খালাকটাং তেলদিপুর ফ্রন্ট সাইডে মোমো সমো গুটেখিনি পায় মজা মজা গরম গরম চিলি পাইছেন না চাই লাগ আপনারা এই বাবুরা খালাকটাং থাকে বাবুরা বাইরে হল না বাইরে হল বড় হল মই জিকি করি আছে ব্লগ আপনি দেখ পারনে নেকি তো আপনারা আইলে খালাকটাং পাবুলা তাতে খাই যাব আর সময় যাব সো এই অবস্থা আমার পাই থাকিব নাকি অভি অভি দেখে অভি অভি বলে চুলির অবস্থা কি বাদ দিয়ক চুলিটো ইগনোর করক আমি রাতেপুয়া দুপুরিয়া তিনটা বাজাতে আমি ওদালগুড়ি গুর্খা ছাত্রসন্থা অফিসত পেশাব করছিল তাতে মানে তাতে সম্বর্ধনা দিছিল তো তারপর মানে পেশাব পেশাব করা নাই আর বৌদ্ধ টান পেশাব করা লাগছিল এতিয়া ইয়ারপরা রূপা আছে 14 কিলোমিটার মান আছে 14 12 কিলোমিটার মান রূপা লৈকে আছে তো রূপাত যাম আমি রূপাত থাকিম আজি রাতি আমি মানে উলাউতে দেরি হয়েছে তিনটা বাজিছিল উলাউতে আর এতিয়া বাজি আছে সাতটা দশ হয়েছে আর মাঝে মাঝে বরষুণও পাই আছো এই কারণে রেইনকোটটা লগাই লিছো টিপ টপ আর এতিয়া আমি রূপা লৈকে যাম দাদাহাতে আহি পোনা আমি বহুত আগত আছো ইহঁতক রখি আছো ইয়াতে আহি আমি রূপাত মানে থাকিম আর রাতি আর রূপাতে আমার ব্লগটো শেষ হবো আর রূপার পর আরো বেলেগ একটা ব্লগ আসবে এটার পিছিয়ে এটা আপনাদের চাই থাকিব লাইক কমেন্ট সাবস্ক্রাইব শেয়ার গোটেখিনি করে থাকিব শেয়ার করক 5000 করে দিয়ক বর্তমান 5000 হব গই আছে অল্প আছে আমার মানে সাবস্ক্রাইবারটো কমি আছে আপনাদের সাবস্ক্রাইব করা নাই যদি প্লিজ সাবস্ক্রাইব করক বহুত রাতি আছে এটা পাহাড়ের মাজত রূপাত গই কেনে আপনারাও দেখাই আছো চাই থাকিব দাদা এজন আহিছিল যোনে স্কুটি লৈ আহিছিলে স্কুটি লৈ অহাজনে মানে অকণমান স্লিপ হৈ পৰিছে তো মানে ইহঁতে লাহে লাহে আহি আছে আমি ৰখি আছিলোঁ ইয়াতে পেচাব কৰিব ৰখিছিলোঁ বাট এয়া অৰুণাচলৰ মানুহ মানে গাড়ী লৈ আহিছিলে ৰখি কেনে আমাক ধুনীয়াকৈ মজাকৈ ধুনীয়াকৈ ৰেছপঞ্চ দিছে মানে আমাক সুধিছে কিবা হেল্প লাগিব নেকি মানে আমি দুজন ইয়াতে ৰখি আছিলোঁ অকলে ইয়াতে আন্ধাৰ হৈ আছে তো মানে ইহঁতে ভাবিছে কিবা প্ৰব্লেম হৈছে নেকি এইটো কাৰণে ধুনীয়াকৈ আহি আগত যোৱা গাড়ী বেক কৰি আহি কেনে আমাক ধুনীয়াকৈ মানে ৰেছপঞ্চ দিছে আৰু কিবা হেল্প লাগে নেকি তো মানে ক'লে আৰু আমাৰ দাদাহঁতে মানে তাতে মানে অলপ পৰিছে একো বেলেগ একো ডাঙৰকৈ একো হেৰু হোৱা নাই তো মানে ইহঁতে আহি আছে অকণমান টাইম ৰখিব কৈছে সেইটো কাৰণে কৈ গৈছে আৰু ভাল লাগিছে এনেকৈ ৰাস্তা ঘাটে কেতিয়াবা ৰখিলে মানে মানুহবিলাকে আহি যদি এনেকৈ ধৰা ধুনীয়াকৈ মানে সোধে বা কিবা প্ৰব্লেম হৈছে নেকি সেইটো ক'লে মানে ভাল লাগে তো এয়াই আৰু ৰখি আছোঁ আহক কি হয় তাত আমি ৰূপালৈকে যাম ৰূপাত চাম গাড়ীখন কি হৈছে কি হোৱা নাই চ' গোটেইখিনি দেখাই থাকিম नहीं नहीं ये खोल गया है लॉक खोल गया इधर से ऐसे रहने दो अब कल मैकेनिक से ठीक कर देगा सो गाइस हमारे दादा लोग ने गाड़ी खन अलवान पोड़ी गोल पोड़ी गोल पोड़ी गोल पोड़ी गई थी अलवान माने साइड और जो खुली गई थी और दादा अलवान हाथों छाटों डूब पाई थी और फले फले दिखाई दीजिए भैया थोड़ा ये यहाँ पे अरे हाथ में पूरा ये सब पूरा लग गया है इधर पे लग गया इधर पे पूरा ये देखो सो पेन भी फटी गोल पेन से फटी गोल पूरा खून निकल रहा है क्या हां खोलना पड़ेगा रूम में चलो আমি আমি এতিয়া আজি আমি রূপাতে থাকিম আর রূপাত আমি রুম এটা লম আজি কেম্পিং করার কথা আছিল কিন্তু আজি আমি কেম্পিং নকরো আমি আজি রুমতে থাকিম তো দাদার মানে কিবা মানে অল ভরি সরি ছাল গৈছে তো এইটো আমি গড়িয়াকে তাতে গই কেনে ড্রেসিং করব লাগবো তো গাইস আমি বর্তমানে রূপাতে থাকিম আর রূপাতে এটা রুম চাই লো রুমতে থাকিম তো চাই থাকিব সো গাইস এতিয়া মানে আমি রূপাত আসলো আর রূপার পর আমার মানে বমদিলালৈকে ইয়াৰ পৰা 15 কিলোমিটাৰ হয় তো আমি মানে ভাবিলোঁ বমদিলা থকা বেছি ভাল হ'ব ৰূপাত মানে আমি হোটেলো পোৱা নাই আৰু ছাতৰ ওপৰত থাকিম বুলি ভাবিছিলোঁ তো মানে অলপ প্ৰব্লেম হ'ব এইটো কাৰণে আমি ভাবিলোঁ বমদিলালৈকে যাওঁ আৰু বমদিলাত গৈ কিনে আমি হোটেল চোটেল বিচাৰিম আৰু আজিৰ ব্লগটো বমদিলালৈকে হ'ব মই কৈছিলোঁ যে ৰূপালৈকে হ'ব বুলি বাট আজি ব্লগটো আমাৰ হ'ব ৰূপাল বমদিলালৈকে চ' বমদিলালৈকে যাওঁ আৰু আপোনালোকক দেখাই থাকিম বমদিলালৈকে ব্লগ আমি বৰ্তমান চ' গাইছ আমি ৰুটি ল'লোঁ বৰ্তমান আৰু আমলেট ল'লোঁ আৰু দাদাহঁতে চিকেন আৰু ৰুটি চব গোটেই খাই আছোঁ বৰ্তমান আমি মজাকৈ আৰু ইয়াতে ৰূপাত খাই আছোঁ আৰু আমি ইয়াৰ পৰা ডাইৰেক্ট বমদিলা যাম বমদিলাত থাকিম তালৈকে যাম তো চাই থাকিব আপোনালোকে খাই আছোঁ ন চ' গাইছ ফাইনেলি গুড নাইট আৰু আমাৰ আজিৰ ব্লগটো ইয়াতে শেষ হ'ব এতিয়া আমি
tentu tanilo, maron board andhar ya sila, tan tent tanu kade problem ya sila, itu kane video koran hall tentu tanilo, maja ke, khalit tentu alaman sendal problem ase, ifale tolol tolol hawa ya, bagi itu sendal orang oke ase, tip top ke khumai sun maja ke, aro ifale amar obi pura khumai ase, itu tip top kari solai si tentu, aro kali moyo solam, moyo solabo, aro itu blog tu edit koru apna lage, jiman paru apna lage video kane hunkale sesta korim, to morom dibo boleh akha korilo, bye bye guys, good night.